ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই আজি এটা নতুন পাঠলৈকে স্বাগতম জনাইছোঁ। আজি এই পাঠটোত মই তোমালোকৰ যি আমাৰ ছেকেণ্ড ছেমিষ্টাৰ আৰু ফৰ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল আছে, সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবে যি এনভাইৰনমেণ্টেল ষ্টাডিজ আছে, যি পৰিৱেশ অধ্যয়ন আছে, সেই গতিকে আশা কৰোঁ তোমালোকে এই পাঠটো আৰম্ভণিৰ পৰা শেষলৈকে ভালদৰে চাবা, আৰু যদিহে কিবা বুজি নোপোৱা তেতিয়াহ'লে কমেণ্ট বক্সত সুধিবলৈ নাপাহৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ আগৰ পাঠটোত আমি পৰিৱেশ প্ৰদূষণ মানে কি চাইছিলোঁ, যদিহে তোমালোকে সেই ভিডিঅ'টো এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে চাই ল'বা। আজি এই পাঠটোত আমি যি পৰিৱেশ প্ৰদূষণৰ ভিতৰত জল প্ৰদূষণ আছিল, সেই জল প্ৰদূষণৰ ওপৰত অলপ আলোচনা কৰিম। তোমালোকে জানা যে যিকোনো পৰিৱেশত থকা সকলোবিলাক বস্তুৰে এটা নিৰ্দিষ্ট সংৰচনা আছে, অৰ্থাৎ এটা নিৰ্দিষ্ট অৱস্থাত থাকে, আৰু সেই অৱস্থাৰ যদি তাৰতম্য ঘটে তেতিয়াহ'লে তাক প্ৰদূষিত হোৱা বুলি কোৱা হয়, তেতিয়াহ'লে তাক প্ৰদূষণ হোৱা বুলি কোৱা হয়। ঠিক সেইদৰে জল প্ৰদূষণতো এই যিটো তোমালোকৰ নিয়ম আছে, নিয়মটো প্ৰযোজ্য হয়। অৰ্থাৎ আমাৰ যি স্বাভাৱিক অৱস্থাত থকা জলসম্পদ আছে, সেই জলসম্পদত যেতিয়াই তোমালোকৰ কিবা ক্ষতিকাৰক পদাৰ্থৰ মিহলি হয়, তেতিয়াহ'লে তাৰ যি স্বাভাৱিক গুণাগুণ আছিল, সেই স্বাভাৱিক গুণাগুণৰ পৰিৱৰ্তন সাধন হয় আৰু ইয়াক জল প্ৰদূষণ বুলি কোৱা হয়। তোমালোকে এইটো জানা যে আমাৰ যিবিলাক প্ৰাকৃতিক সম্পদ আছে, সেই সম্পদসমূহে কিছু পৰিমাণে যি প্ৰদূষণ আছে, সেই প্ৰদূষণৰ পৰা নিজকে মুক্ত কৰিব পাৰে, অৰ্থাৎ সেই প্ৰদূষণৰ পৰা নিজকে ৰিকভাৰ কৰিব পাৰে। কিন্তু সেই নদীটোত যদি ক'লা ৰঙৰ যি চিয়াহী আছে, সেই চিয়াহী যদি তোমালোকে গেলনাই গেলনাই কণ্টিনিউ ঢালি থাকা, ধাৰাহাৰে ঢালি থাকা, তেতিয়াহ'লে কি হ'ব, সেই নদীটোৰ পানী তোমালোকৰ কি হ'ব, ক'লা হ'ব। এতিয়া দেখিছা যে যদিহে প্ৰদূষণৰ পৰিমাণ কম হয়, যদিহে পলিউটেণ্টৰ পৰিমাণ অৰ্থাৎ প্ৰদূষকৰ পৰিমাণ কম হয়, তেতিয়াহ'লে প্ৰদূষণ নোহোৱা বুলি ক'ব পাৰি। কিন্তু তাৰ পৰিমাণ যদি কোনোবা এটা বস্তুত বাঢ়ি যায়, তেতিয়াহ'লে তাক কি ক'ব পাৰি, প্ৰদূষণ হোৱা বুলি ক'ব পাৰি। এতিয়া আমি চাব লাগিব যে জল প্ৰদূষণৰ ভাগকেইটা। তোমালোকে জানা যে আমাৰ যি পৃথিৱীত পানী আছে, পানীবিলাক তোমালোকৰ দুটা স্তৰত আছে। এটা আছে আমাৰ ছাৰ্ফেচত আছে, অৰ্থাৎ পৃথিৱীৰ উপৰিভাগত আছে, আৰু কিছু পানী আমাৰ কি আছে, ভূগৰ্ভৰ তলত আছে। গতিকে যি জল প্ৰদূষণ আছে, জল প্ৰদূষণ দুই ধৰণত হ'ব পাৰে। এটা তোমালোকৰ ছাৰ্ফেচৰ ওপৰত অৰ্থাৎ গ্ৰাউণ্ড ৱাটাৰ যি আছে, সেইবিলাক তোমালোকৰ কি হ'ব পাৰে, প্ৰদূষণ হ'ব পাৰে। আৰু এটা তোমালোকৰ যি আমাৰ আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ আছে, অৰ্থাৎ আমাৰ যি ভূগৰ্ভত পানী আছে, সেই পানীবিলাক তোমালোকৰ কি হ'ব পাৰে, প্ৰদূষণ হ'ব পাৰে। এতিয়া যি পলিউশ্যন আছে, যি প্ৰদূষণ আছে, প্ৰদূষণক তোমালোকৰ তিনিটা ভাগত ভাগ কৰিছে জল প্ৰদূষণৰ ভিতৰত। যদিহে যি জল প্ৰদূষণ আছে, সেই জল প্ৰদূষণৰ যিসমূহ প্ৰদূষক থাকিব, সেই প্ৰদূষকসমূহ যদি এটা নিৰ্দিষ্ট পইণ্টৰ পৰা আহি, এটা নিৰ্দিষ্ট স্থানৰ পৰা আহি, এটা নিৰ্দিষ্ট উৎসৰ পৰা আহি তাত পৰিছে, তেতিয়াহ'লে তাক কোৱা হৈছে পইণ্ট চ'ৰ্চ পলিউশ্যন। আৰু এটা নিৰ্দিষ্ট উৎসৰ পৰা, এটা নিৰ্দিষ্ট অবজেক্টৰ পৰা তোমালোকৰ কি হৈছে, পলিউটেণ্টবিলাক আহিছে, অৰ্থাৎ প্ৰদূষকবিলাক আহিছে, কিন্তু তাৰ স্থানবিলাক তোমালোকৰ কি হয়, বেলেগ বেলেগ স্থানৰ পৰা আহিছে। ধৰা সৰু সৰু উদ্যোগৰ পৰা তোমালোকৰ কি আহিছে, পলিউটেণ্টবিলাক আহিছে, প্ৰদূষকবিলাক আহিছে, তেতিয়াহ'লে তাক কোৱা হ'ব নন পইণ্ট চ'ৰ্চ পলিউশ্যন। এতিয়া তোমালোকে চোৱা যে ক'ৰবাত পলিউশ্যন হৈছে, কিন্তু তাৰ প্ৰভাৱ যদি তোমালোকৰ দূৰ অঞ্চললৈকে যায় বা বহুত ঠাই বিয়পি যায়, তেতিয়াহ'লে তাক তোমালোকৰ ট্ৰেন্স বাউণ্ডাৰী পলিউশ্যন বুলি কোৱা হ'ব। অৰ্থাৎ এটা অঞ্চলত পলিউশ্যন হৈছে, কিন্তু তাৰ যি প্ৰভাৱ, সেই প্ৰভাৱ বহুত দূৰলৈকে বিয়পি গৈছে, তেতিয়াহ'লে তাক কোৱা হ'ব ট্ৰেন্স বাউণ্ডাৰী পলিউশ্যন। এতিয়া আমি আহোঁ যে জল প্ৰদূষণ হোৱাৰ কাৰণসমূহ কি কি, অৰ্থাৎ কি কি কাৰণত জল প্ৰদূষণ হয়। তাৰপিছত আছে আমাৰ কৃষিকাৰ্য, অৰ্থাৎ আমাৰ তোমালোকে জানা যে
আধুনিক যি কৃষি পদ্ধতি আছে সেই কৃষি পদ্ধতিত বিভিন্ন ধৰণৰ ৰাসায়নিক সাৰ আৰু ৰাসায়নিক কীটনাশক দ্ৰব্য প্ৰয়োগ কৰা হয়। এতিয়া আমাৰ এডৰা কৃষিভূমিত যিমান পৰিমাণৰ ৰাসায়নিক সাৰ লাগে তাৰ তাতকৈ অধিক ৰাসায়নিক সাৰ তোমালোকৰ শস্যডৰাত ব্যৱহাৰ কৰা হয়। তাৰ পিছত তোমালোকে জানা যে আমাৰ যি ডাঙৰ ডাঙৰ উদ্যোগসমূহ আছে সেই উদ্যোগসমূহত সেই উদ্যোগসমূহত বহুত পৰিমাণৰ পানী লাগে আৰু সেই পানী যেতিয়াই ব্যৱহাৰ কৰা হয় ব্যৱহাৰ হোৱা পানীবিলাক ব্যৱহাৰ হোৱাৰ পিছত যি প্ৰদূষিত পানী আছে সেই পানীবিলাক তোমালোকৰ নদীবিলাকত পেলাই দিয়া হ'ল। এতিয়া তাৰ এটা ডাঙৰ সেই উদ্যোগসমূহত বহুত পৰিমাণৰ পানী লাগে আৰু সেই পানী যেতিয়াই ব্যৱহাৰ কৰা হয় ব্যৱহাৰ হোৱাৰ পিছত যি প্ৰদূষিত পানী আছে সেই পানীবিলাক তোমালোকৰ নদীবিলাকত পেলাই দিয়া হ'ল। এতিয়া তাৰ এটা ডাঙৰ তাৰ বাবে এটা ভাল এক্সাম্পল আছে তোমাৰ গুৱাহাটীত থকা ভৰলু নদীটো, সেইটো চালে তোমালোকে গম পাবা। এতিয়া যি নদী এতিয়া যি ডাঙৰ ডাঙৰ উদ্যোগ আছিলে সেই উদ্যোগৰ আৱৰ্জনা পানীবিলাক যিহেতুকে নদীত পেলোৱা হয় ডাঙৰ ডাঙৰ পুখুৰী খাল বিলত পেলোৱা হয় সেই পানীবিলাক আল্টিমেটলি কি হ'ব তোমালোকৰ ডাঙৰ নদীত পৰিব আৰু সেই ডাঙৰ নদী কি হ'ব বৈ সাগৰত পৰিব সাগৰৰ পৰা মহাসাগৰত পৰিব। এনেকৈ তোমালোকৰ কি হ'ব প্ৰথমতে নদী তাৰপিছত সাগৰ তাৰপিছত মহাসাগৰবিলাক কি হ'ব প্ৰদূষিত হ'ব। ইয়াৰ পিছত আছে তোমালোকৰ কেমিকেল ৱেষ্ট। তাৰ পিছত আছে তোমালোকৰ ৰেডিঅ' এক্টিভ ৱেষ্ট অৰ্থাৎ তেজস্ক্ৰিয় পদাৰ্থবিলাক। আৰু যেতিয়াই সাগৰত প্ৰদূষিত হোৱাৰ মনত নালাগে প্লাষ্টিক কেনেকৈ আমাৰ পৰিৱেশ প্ৰভাৱী আছে জাহাজ আছে সেই জাহাজবিলাকৰ কেতিয়াবা কিবা সৰু সৰু ফুটা ইয়াৰ পিছৰ পৰা যে ইয়াৰ প্ৰভাৱ আমাৰ ওপৰত সাগৰ প্ৰদূষিত কৰিব পাৰে। লগতে কেতিয়াবা যদি এনেকুৱা জাহাজ সাগৰৰ মাজতে তোমালোকৰ কি হয় দুৰ্যোগৰ সন্মুখীন ইয়াৰ পিছত তেতিয়াহ'লে ইয়াৰ প্ৰভাৱ আমাৰ জল প্ৰদূষণ ইয়াৰ পিছত আছে তোমালোকৰ প্লাষ্টিক তোমালোকে এইটো তোমালোকে প্লাষ্টিকৰ কেনেকৈ আমাৰ পৰিৱেশ স্বাস্থ্যজনিত সমস্যা সেইটো তোমালোকে অকলে আমি যদি যি প্ৰদূষিত ইয়াৰ পিছত যি যে ইয়াৰ প্ৰভাৱ আমাৰ পলিউটেড ৱাটাৰ আছে পলিউটেড তোমালোকক এইটো মই বুজাব নালাগে প্লাষ্টিকে কেনেকৈ আমাৰ পৰিৱেশ প্ৰদূষণ কৰি আছে সেইটো তোমালোকে সকলোৱে জানা। ইয়াৰ পিছত আহোঁ আমি ইয়াৰ প্ৰভাৱ আমাৰ ওপৰত কেনেকৈ পৰে অৰ্থাৎ যি জল প্ৰদূষণ আছে সেই জল প্ৰদূষণৰ প্ৰভাৱ আমাৰ ওপৰত কেনেকৈ হ'ব পাৰে। এতিয়া চোৱা এই জল প্ৰদূষণৰ ফলত পোনপ্ৰথমতে আমাৰ স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হয় অৰ্থাৎ আমি যদি যি প্ৰদূষিত পানী আছে যি পলিউটেড ৱাটাৰ আছে সেই পলিউটেড ৱাটাৰবিলাক যদি আমি ড্ৰিংক কৰোঁ অৰ্থাৎ তেতিয়াহ'লে আমাৰ তোমাৰ কি হ'ব পাৰে স্বাস্থ্যজনিত সমস্যা আমি সন্মুখীন হ'ব পাৰোঁ। আৰু চোৱা যি জল প্ৰদূষণ আছে সেই জল প্ৰদূষণৰ ফলত যি পানী আছে সেই পানীবিলাক আমাৰ যি দৈনন্দিন কাৰ্য আছে দৈনন্দিন কাৰ্যৰ বাবে অনুপযোগী হৈ পৰে কৃষিৰ বাবে অনুপযোগী হ'ব উদ্যোগৰ বাবে অনুপযোগী হ'ব আৰু আমাৰ যি ঘৰুৱা যি ব্যৱহাৰ আছে ঘৰুৱা ব্যৱহাৰৰ বাবে ই অনুপযোগী হৈ পৰিব। লগতে তোমালোকৰ কি হয় সেই পানীত যিবিলাক তোমালোকৰ মাছ কাছ এনেকুৱা জলজ উদ্ভিদ তথা জীৱ জন্তু থাকে সেই জীৱ জন্তুবিলাকৰ কি হয় মৃত্যুৰ মুখত পৰে। এতিয়া কথাটো হৈছে এই জল প্ৰদূষণ হৈছে নে নাই হোৱা আমি কেনেকৈ কি কৰিম নিৰ্ধাৰণ কৰিম পানী জল প্ৰদূষণ বেলেও আমি কি কৰিব জল প্ৰদূষণ ৰোধ কৰিব পাৰোঁ। তাৰ পিছত আছে তোমালোকৰ কি আছে লজ অৰ্থাৎ আমি বিভিন্ন ধৰণৰ চৰকাৰী আইন নিয়ম কানুন আদি প্ৰচলন কৰি
বেলেও আমি কি কৰিব পাৰো জল প্ৰদূষণ ৰোধ কৰিব পাৰো তাৰ পিছত আছে তোমালোকৰ অৰ্থনৈতিক ফালৰ পৰাও তোমালোকৰ জল প্ৰদূষণ ৰোধ কৰিব পাৰি কেনেকৈ পাৰি এনে ধৰা কোনোবা এটা ইণ্ডাষ্ট্ৰিয়ে জল প্ৰদূষণ কৰিছে ৱাটাৰ পলিউচন কৰিছে তেতিয়াহ'লে সিহঁতক ফাইন ভৰাব পাৰি যি ফাইনৰ সহায়ত যি জল প্ৰদূষণ হৈছে সেই জল প্ৰদূষণ কিছু পৰিমাণে হ'লেও ৰিট্ৰিভ কৰিবৰ বাবে চেষ্টা কৰা গতিকে আশা কৰিছোঁ তোমালোকে এই পাঠটোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হৈছা যদিহে কিবা বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট বক্সত জনাবা লগতে এই পাঠটো তোমালোকৰ যিমানবিলাক ছেকেণ্ড ছেম আৰু ফৰ্থ ছেমৰ বন্ধু বান্ধৱী আছে সকলোৰ লগতে শ্বেয়াৰ কৰিবা আমাৰ মহাবিদ্যালয়ৰে যে হ'ব লাগিব সেইটো কোনো ধৰণৰ কথা নহয় অন্য মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগত তোমালোকে শ্বেয়াৰ কৰিবা যাতে তেওঁলোকৰো যদি অধ্যয়ন হোৱা নাছিলে তেওঁলোকৰো যদি নিয়মীয়া শ্ৰেণীসমূহত ব্যাঘাত জন্মি আছে তেতিয়াহ'লে তেওঁলোকৰো যাতে কিছু পৰিমাণে হ'লেও সহায় হয়।